নমস্কাৰ আজি আপোনালোকৰ বাবে এটা ইন্টাৰেষ্টিং কনসেপ্ট লৈ এই ভিডিওটো প্ৰস্তুত কৰিছো আশা কৰো আপোনালোক সকলোৱে ভাল পাব সো ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আপোনালোকে নিশ্চয় শুনে যে কেতিয়াবা কিছু ব্যক্তিয়ে কয় যে আই এম ডান বুলি কয় এই বাক্যটো কিয় আই এম ডান কলে আই হেভ ডান কিয় নকলে সো এনে ধৰণৰ কোৱেশ্চন আপোনালোকৰ মনত আহিব পাৰে আৰু কিছুমান ক্ষেত্ৰত আপোনালোকে দেখিবলৈ পায় যে হি ইজ গন বুলি কয় হি ইজ গন সেই বাক্যটোত হি হেজ গন বুলি নকয় সো এই কনসেপ্টটো অনাৰ একমাত্ৰ কাৰণ এটাই দুই এজন সাবস্ক্ৰাইবাৰ দুই এজন ভিউৱাৰ্ছে মোক ইয়াৰ বিষয়ে কোৱেশ্চন কৰিছিল সো আপোনালোকক ভিডিওৰ মাধ্যমেৰে বুজাই দিবলৈ যত্ন কৰিছো গতিকে ভিডিওটো কন্টিনিউ কৰি থাকক সো এতিয়া হয়তো আপোনালোকে স্ক্ৰীনত নিশ্চয় দেখি আছে যে আই এম ডান আৰু আই হেভ ডান লিখা আছে আৰু তলৰ স্লাইডটো লিখা আছে হি ইজ গন আৰু হি হেজ গন এই বাক্যকেইটাৰ মাজত পাৰ্থক্য কি চাওক I am done বা I have done এই বাক্যটো I have done যেটো স্লাইডত I have done লিখা আছে এই বাক্যটো হল পারফেক্ট টেন্সৰ বাক্য মনত ৰাখিব যেতিয়া I have ৰ পিছত done বা ভাৰ্বৰ যিকোনো থাৰ্ড ফৰ্ম আহে এই বাক্যটোৱে প্ৰেজেন্ট পারফেক্ট টেন্স বুজায় সো এই বাক্যটো চাওক I have done ৰ পিছত আমাক এটা অবজেক্ট দৰকাৰ হয় গতিকে মই বাক্যটোত অবজেক্টটো লিখি দেখুৱা নাই আপোনালোকক সো এটা অবজেক্ট লাগিবই সো I have done মানে মই কামটো কৰিলো বা মই I have done the work I have done it এনে ধৰণে যিকোনো বাক্য হওক আমি ক'ব পাৰো আমি পারফেক্ট টেন্সত যেতিয়া বাক্য এটা ক'বলগীয়া হয় তেনে ক্ষেত্ৰত আমি I have done I have finished my homework এনে ধৰণে আমি বাক্যবোৰ কওঁ সো এই বাক্যটো চাওক প্ৰথমৰ বাক্য অংশত চাওক কি লিখা আছে I am done এই বাক্যটো I am done টু আমি কোনো ইয়াৰ এই বাক্যটোৰ পিছত আমি কোনো অবজেক্ট এড কৰিব নোৱাৰো এই বাক্যটো ইমানকণে আমি জানিব লাগে I am done এই বাক্যটোৰ পিছত I am done it I am done ব্ৰেকফাষ্ট এনে ধৰণে আমি কেতিয়াও ক'ব নোৱাৰো আপোনাক ধৰক কোনোবাই সুধিলে যে তুমি ব্ৰেকফাষ্ট কৰিলা বা আপুনি ব্ৰেকফাষ্ট কৰিলে নে আপুনি ক'লে যে মই খালো বা মই কৰিলো বুলি ক'লে মই খালো বুলি নকয় আপুনি ক'লে যে মই কৰিলো তেতিয়া আপুনি I have eaten বা I have had নকয় আপুনি বাক্যটো ক'ব পাৰে যে I am done আপুনি এই বাক্যটো ক'ব পাৰে I am done মানে মই কৰিলো ধৰক আপুনি দুই তিনিজন বন্ধুৰ লগত মিলি কিবা এটা কৰি আছে লাহে লাহে আপোনাৰ টাৰ্ণ আহিলে আপুনি আপোনাৰ টাৰ্ণ কমপ্লিট কৰাৰ পিছত আপোনাক অন্যজন বন্ধুৱে কৈছে এতিয়া তোমাৰ টাৰ্ণ আহা তেতিয়া আপুনি কৈছে যে মই মোৰ কামটো কৰিলো মই মোৰ টাৰ্ণ কমপ্লিট কৰিলো আপুনি ক'ব লাগে যে I have completed my turn আপুনি হেতু ক'ব পাৰে কিন্তু তাৰ সলনি আপুনি যদি কয় I am done মানে মোৰ হৈ গল তেনেকুৱা ক্ষেত্ৰত আমি I am done ব্যৱহাৰ কৰো সো আশা কৰো আপোনালোকে I am done ৰ কনসেপ্টটো নিশ্চয় বুজি পাইছে যেতিয়া আমি কোনো এটা বাক্য আমি কৰিলো মই আপুনি ভাত খালে নে বুলি সুধোতে আপুনি ক'লে যে মই কৰিলো মই খোৱা বোৱা কৰিলো মানে মই খোৱা বোৱা কৰিলো I am done বা মই আপোনাৰ টাৰ্ণ এতিয়া আপুনি কামটো কৰক সো আপুনি কৈছে যে I am done মানে মই কৰিলো মোৰ টাৰ্ণ ওভাৰ হৈ গল তেনেকুৱা ক্ষেত্ৰত আমি I am done ব্যৱহাৰ কৰো সো এতিয়া আহিলে নেক্সট কনসেপ্টটো সব কি কৈছে he is gone বা he has gone এই নেক্সট কনসেপ্টটো একেই খালি মিনিংত অকমান ডিফাৰেন্স আহে এই he is gone বা he has gone এই কনসেপ্টটোৰ ওপৰত অলৰেডি মই এটা ভিডিও বনোৱা আছিল যদি আপোনালোকে চাইছে ডেফিনেটলি জানে সো এই বাক্যটো চাওক he is gone কৈছে আৰু নেক্সটটো কৈছে he has gone কোনোটো প্যাসিভ ভয়েসৰ সেন্টেন্স নহয় আপোনালোকে প্যাসিভ ভয়েসৰ সেন্টেন্স বুলি কনসেপ্টটো ভুল নকৰিব সো he has gone হল পারফেক্ট টেন্স প্রেজেন্ট পারফেক্ট টেন্স আপোনালোকে নিশ্চয় গম পাইছে আমি ক'ব পাৰো যে he has gone to USA মানে তেওঁ USA লে গ'ল এই বাক্যটো কি বুজালে তেওঁ USA লে গ'ল আকৌ উভতি আহিব সো এতিয়া চাও আমি he is gone to আমি কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰো ধৰক আপোনালোকে এখন মুভিখন চাই আছে যে হঠাৎ দেখিলে এজন মানুহ মুভিখনত মৰিছে বা ঢুকাইছে সো তেনে ক্ষেত্ৰত অন্যজন ব্যক্তিয়ে কয় যে he is gone এই বাক্যটো আপোনালোকে ডেফিনেটলি শুনিছে কোনো মুভি আদিত নিশ্চয় শুনিছে he is gone বুলি কয় বা I am done বুলিও এনেকুৱা ধৰণৰ সেন্টেন্স আপোনালোকে ডেফিনেটলি যদি মুভি হলিউডৰ মুভি চাই ডেফিনেটলি শুনিছে সো he is gone বুলি কয় সো মানুহজন মৰিলে he is gone মানে তেওঁ গুচি গ'ল এই বাক্যটো বুজালে যে তেওঁ গুচি গ'ল he is gone তেওঁ গুচি গ'ল মানে he is gone তেওঁ গুচি গ'ল তেওঁ আৰু উভতি আহিব নোৱাৰে তেনেকুৱা ক্ষেত্ৰত আমি he is gone wordটো ব্যৱহাৰ কৰো ধৰক মোৰ লগত এজন মানুহ আছে মানুহজন USA ৰ হয় সো আপুনি আহিলে মোৰ ওচৰত সেই US ৰ মানুহজনক বিচাৰি মোক খুদিছে যে মানুহজন ক'ত গ'ল মই আপোনাক ক'লো যে he is gone মানে তেওঁ গুচি গ'ল ইয়াৰ অৰ্থ হ'ল তেওঁ গুচি গ'ল মানে তেওঁ USA লৈ গুচি গ'ল তেওঁ আৰু উভতি নাহে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ব্যৱহাৰ কৰিলো he is gone আমি যেতিয়া ব্যৱহাৰ কৰো সেই বাক্যটোৱে বুজাব যে তেখেত হয় মৰিলে নহলে তেখেত অন্য কোনো ঠাইলৈ গুচি গ'ল যৰ পৰা তেখেত উভতি নাহে মানে তেওঁ গ'ল এই বাক্যটোৱে কি বুজায়
তেওঁ গ'ল আৰু আই এম ডানে কি বুজায় মই কৰিলোঁ মানে মোৰ কাম হ'ল তেনেকুৱা অৰ্থত আমি আই এম ডান আৰু তেওঁ গুচি গ'ল বুলি ক'লে আমি ক'ম হি ইজ গন সো আপোনালোকে হয়তো এটা নিশ্চয় কনসেপ্টটো বুজি পালা আৰু যি কেজনে মোক কোৱেশ্চনটো কৰিছিলে তোমালোকে হয়তো নিশ্চয় বুজি পালা যদি বুজি পালা বা যদি ভিডিওটো ভাল পালা প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবা যিমান পাৰা হিমান লাইক আৰু শেয়াৰ কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিঙৰ ভিডিও আনিম আপোনালোকে লগে লগে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব আৰু ভিডিওটোৰ কমেন্ট বক্সত কমেন্ট কৰি মোক জনাব আপোনালোকৰ কিবা কনসেপ্টৰ ওপৰত বা কিবা টপিকৰ ওপৰত জানিবলগীয়া আছে নেকি থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও